নমস্কাৰ। অহা 19 নৱেম্বৰৰ পৰা 24 নৱেম্বৰলৈ ৰাজ্যখনে বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰিবলৈ গৈ আছে বীৰ পুৰুষ বীৰ লাচিত বৰফুকনৰ 400 সংখ্যক জন্মবাৰ্ষিকী। কিন্তু আমি কিমানে লাচিত বৰফুকনৰ বিষয়ে জানো? অসম বুৰঞ্জীৰ পাত জিলিকাই ৰখা আহোম ৰাজত্বৰ সুদীৰ্ঘ 600 বছৰীয়া ৰাজত্বকালৰ বীৰ পুৰুষ হিচাপে স্বীকৃতি লাভ কৰা লাচিত বৰফুকনৰ বিষয়ে আমি কিমান জানো? লাচিত বৰফুকনৰ শৈশৱ, লাচিত বৰফুকনৰ বীৰত্বৰ গাথা, লাচিত বৰফুকনৰ বিখ্যাত শৰাইঘাটৰ যুদ্ধৰ সম্বন্ধে আপোনালোকৰ মাজলৈ মই এটা সৰু ভিডিঅ' লৈ আহিছোঁ। আহকচোন আমি ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। অসম বুৰঞ্জীৰ গৌৰৱ উজ্জ্বল ইতিহাসৰ অন্যতম আহোম স্বৰ্গদেউসকলৰ 600 বছৰীয়া গৌৰৱপূৰ্ণ ৰাজত্ব। এই 600 বছৰীয়া ৰাজত্বকালত নিজৰ পৰাক্ৰম আৰু সাহসেৰে যিজন বীৰ পুৰুষে অসমৰ স্বাধীনতা আৰু সাৰ্বভৌমত্ব ৰক্ষা কৰি আহোম বুৰঞ্জীত সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ বীৰ যোদ্ধা, দেশপ্ৰেমিক হিচাপে স্বীকৃতি লাভ কৰিছিল, তেওঁৱেই হ'ল বীৰ লাচিত বৰফুকন। মহাপ্ৰতাপী স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজত্বকালত আহোম ৰাজ্যৰ সেনাপতি আৰু পিছলৈ বৰবৰুৱাৰ দায়িত্ব লাভ কৰা মোমাই তামুলী বৰবৰুৱাৰ কনিষ্ঠ তথা সপ্তম পুত্ৰ আছিল লাচিত বৰফুকন। 1622 খ্ৰীষ্টাব্দত জন্মগ্ৰহণ কৰা লাচিত বৰফুকনৰ নামৰো তাৎপৰ্য আছে। টাই ভাষাৰ নেওতাৰ অংকমতে লাচিতৰ অৰ্থ সপ্তম। এগৰাকী কৰ্তব্যপৰায়ণ বিষয়া হিচাপে লাচিত বৰফুকনে আহোম ৰাজ্যখনক সুৰক্ষিত আৰু উন্নত ৰাজ্য হিচাপে গঢ়ি তুলিব বিচাৰিছিল। দেউতাক মোমাই তামুলী বৰবৰুৱাৰ কৰ্তব্যনিষ্ঠা, ৰাজভক্তি আৰু দেশপ্ৰেমে সৰুৰে পৰা লাচিতক উদ্বুদ্ধ কৰিছিল। শৈশৱতে লাচিতে আহোম শাস্ত্ৰ, অৰ্থশাস্ত্ৰ, অস্ত্ৰচালনা, যুদ্ধৰ নীতি আৰু কৌশলৰ শিক্ষা লাভ কৰিছিল। শিক্ষা দীক্ষাৰ সমাপ্তিৰ অন্তত লাচিতে ৰাজমন্ত্ৰী অৰ্থাৎ প্ৰধানমন্ত্ৰী বুঢ়াগোহাঁই ডাঙৰীয়াৰ হাঁচতি ধৰা তামুলী পদত নিযুক্তি পাইছিল। এইদৰে ৰজাৰ বৰচৰাত পাত্ৰমন্ত্ৰীৰ সংস্পৰ্শত লাচিতে ৰাজনীতি, সমাজনীতি, জাতিপ্ৰেম, দেশপ্ৰেমৰ শিক্ষা আৰু জ্ঞান লাভ কৰিছিল। অসামৰিক শিক্ষা, সামৰিক শিক্ষা আৰু আহোম বুৰঞ্জীৰ জ্ঞানত পাৰদৰ্শী হৈ উঠিছিল। শৈশৱতে লাচিতে সাহস, কৰ্তব্যনিষ্ঠা আৰু পাৰদৰ্শিতাৰ পৰিচয় দিছিল। দুৰ্দান্ত ঘোঁৰাকো বশ কৰি লাচিতে নিজৰ ঘোঁৰা বৰুৱা পদবীৰ মৰ্যাদা বৃদ্ধি কৰিছিল। ক্ৰমান্বয়ে শিমলুগুৰীয়া ফুকন, তাৰ পাছত দোলাকাষৰীয়া বৰুৱাৰ পদ লাভ কৰি স্বৰ্গদেউৰ নিকট সান্নিধ্য লাভ কৰিছিল। মীৰ জুমলাৰ অসম আক্ৰমণৰ সময়ত দিখৌমুখত শত্ৰু সৈন্যৰ সৈতে প্ৰবল পৰাক্ৰমেৰে যুঁজ কৰিছিল। নিজ যোগ্যতা, কৰ্মদক্ষতা আৰু দেশপ্ৰেমৰ বাবে শেষলৈ লাচিত বৰফুকন আহোম সেনাৰ প্ৰধান সেনাপতি পদত অভিষিক্ত হয়। লাচিত বৰফুকনে প্ৰধান সেনাপতিৰ দায়িত্ব লৈয়ে আহোম ৰাজ্যৰ সমৰ শক্তি আৰু অস্ত্ৰ শস্ত্ৰৰ ভাণ্ডাৰ পৰীক্ষা কৰি প্ৰতিৰক্ষা ব্যৱস্থা কটকটীয়া কৰিছিল। মীৰ জুমলাৰ অসম আক্ৰমণ আৰু স্বৰ্গদেউ জয়ধ্ব সিংহৰ মৃত্যুৰ দুৰ্যোগপূৰ্ণ সময়ছোৱাতে 1663 খ্ৰীষ্টাব্দত চক্ৰধ্ব সিংহই সিংহাসনত আৰোহণ কৰিছিল আৰু দেশৰ প্ৰতিৰক্ষাৰ ভাৰ লাচিত বৰফুকনৰ ওপৰত অৰ্পণ কৰিছিল। 1667 চনৰ বাৰিষাৰ আগে আগে যুদ্ধৰ আয়োজন সম্পূৰ্ণ কৰি লাচিত বৰফুকনে সমৰ সজ্জাৰে আগবাঢ়ি আহিছিল। ইতিমধ্যে কলিয়াবৰকে আদি কৰি নামনি অসম মোগলে অধিকাৰ কৰি লৈছিল। 1667 চনৰ আগষ্ট মাহত আহোম সৈন্য দুভাগত বিভক্ত হৈ লাচিতৰ নেতৃত্বত ব্ৰহ্মপুত্ৰেদি আগুৱাই আহি কলিয়াবৰত মোগল সৈন্যক আক্ৰমণ কৰে। এইদৰে মোগলৰ হাতৰ পৰা গুৱাহাটীৰ ওচৰৰ কাজলিমুখৰ গড় আহোমৰ হাতলৈ আহে। দুমাহৰ ভিতৰতে আহোম সৈন্যই গুৱাহাটীসহ সমগ্ৰ নামনি অসম মোগলৰ হাতৰ পৰা উদ্ধাৰ কৰে। লাচিতৰ নেতৃত্বত গুৱাহাটী উদ্ধাৰৰ খবৰ পাই স্বৰ্গদেউ চক্ৰধ্ব সিংহই কৈছিল, এতিয়াহে মই সুখেৰে ভাত এগৰাহ খাব পাৰিম। আহোম ৰাজ্যলৈ সোমোৱা পশ্চিমৰ দুৱাৰমুখস্বৰূপ গুৱাহাটীৰ সুৰক্ষা গুৰুত্বপূৰ্ণ বুলি লাচিতে বিবেচনা কৰিছিল। ৰজাৰ আদেশত গুৱাহাটীত লাচিত বৰফুকনে গড় সজাৰ কাম আৰম্ভ কৰিছিল। পাণ্ডুৰ পৰা অসুৰৰ আলিলৈকে, শৰাইঘাটৰ পৰা কুৰুৱালৈকে সেনাপতিসকল অস্ত্ৰ শস্ত্ৰৰে সাজু হৈ উঠিল। ইটাখুলিৰ নামনিত লাচিতে যুদ্ধৰ ঘাটি পাতি সমৰ সজ্জা পৰিচালনা কৰিছিল। ইতিমধ্যে দিল্লীৰ বাদশ্বাহ ঔৰংগজেবে ৰামসিংহক সেনাপতি পাতি 1668 খ্ৰীষ্টাব্দৰ 6 জানুৱাৰীত অসম আক্ৰমণ কৰিবলৈ প্ৰেৰণ কৰিছিল। ৰামসিংহৰ আগমনৰ বতৰা পাই লাচিত বৰফুকনে নতুন সমৰ সজ্জাৰে সৈন্যদল সাজু কৰিলে।
মাতৃভূমি ৰক্ষাৰ বাবে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে আমিনগাঁৱৰ ওচৰত এটা গড় নিৰ্মাণৰ কাম লাচিত বৰফুকনে নিজ মোমায়েকক অৰ্পণ কৰিলে। নিৰ্দিষ্ট সময়ৰ ভিতৰত গড় নিৰ্মাণৰ কাম সম্পূৰ্ণ নোহোৱাত লাচিতে গড় বন্ধাৰ দায়িত্বত থকা মোমায়েকক কৰ্তব্যত গাফিলতি কৰাৰ অপৰাধত দেশতকৈ মোমাই ডাঙৰ নহয় বুলি প্ৰথমেই প্ৰাণদণ্ডবিহে। লাচিতৰ কঠোৰ সিদ্ধান্ত আৰু কৰ্তব্যনিষ্ঠাই সমূহ সৈন্যক সচকিত কৰি তোলে। ইতিমধ্যে ৰামসিংহৰ লগত কেইবাখনো যুদ্ধ হ'ল, কিন্তু আহোম সৈন্য যুদ্ধত হাৰিল। এইদৰে যুদ্ধ চলি থকাৰ মাজতে 1670 খ্ৰীষ্টাব্দত এপ্ৰিল মাহত চক্ৰধ্বজ সিংহ আকস্মিকভাৱে মৃত্যুমুখত পৰে। উদয়াদিত্য সিংহ সিংহাসনত আৰোহণ কৰে। দীৰ্ঘদিনীয়া যুদ্ধই ইতিমধ্যে আহোম সৈন্যদলৰ মনোবল হ্ৰাস কৰি আনিছিল। সেই সময়তে সেনাপতি ৰামসিংহই গুৱাহাটী আক্ৰমণৰ বাবে আগবাঢ়িল। লাচিত বৰফুকন সেই সময়ত নৰিয়াপাতিত। নৰিয়াগাৰে প্ৰধান সেনাপতি লাচিত বৰফুকনে দৃঢ়তাৰে ঘোষণা কৰিছিল, যিমানেই নৰিয়া নহওক যুদ্ধ এৰাৰ কথা মই ভাবিব নোৱাৰোঁ। বহুতো অসমীয়া সৈন্যই যুদ্ধ এৰি পলাবলৈ খৰখেদা লগাইছিল। ইফালে লাচিতৰো নৰিয়া টান হৈ আহিছিল। তথাপিও নৰিয়াগাৰে যুদ্ধ কৌশল ৰচনা কৰি যুদ্ধক্ষেত্ৰত আগবাঢ়িল। আহোম সৈন্য নাৱত উঠি কামাখ্যা অস্ত্ৰক্লান্ত আৰু ইটাখুলিত প্ৰবল পৰাক্ৰমেৰে মোগলৰ সৈন্যৰ লগত যুঁজ কৰিবলৈ ধৰিলে। শৰাইঘাটৰ যুঁজত অসমীয়া সৈন্য জয়ী হ'ল। লাচিত বৰফুকনৰ কৰ্তব্যনিষ্ঠা আৰু দুৰ্বাৰ সাহসৰ বাবে অসমীয়া ৰক্ষা পৰিল। 1671 খ্ৰীষ্টাব্দৰ 5 এপ্ৰিল তাৰিখে ৰামসিংহই অসম ত্যাগ কৰে। যাবৰ পৰত লাচিতৰ শৌৰ্য বীৰ্যক প্ৰশংসা কৰি কৈ গ'ল, লাচিত বৰফুকন সামান্য বীৰ নহয়, জন্তাকৃতি গড়, মই কোনো ছিদ্ৰই নাপালোঁ। শৰাইঘাটৰ যুদ্ধত লাচিতৰ অশেষ পৰিশ্ৰম হৈছিল। মাত্ৰ 59 বছৰ বয়সতে এইগৰাকী বীৰ পুৰুষৰ মৃত্যু হয়। প্ৰচণ্ড সাহস, কৰ্তব্যনিষ্ঠা, বীৰত্ব, দেশপ্ৰেমৰ নিদৰ্শন ৰাখি লাচিত বৰফুকনে মাতৃভূমিক শত্ৰুৰ হাতৰ পৰা ৰক্ষা কৰিছিল। লাচিত বৰফুকন অসমৰ সকলো যুগৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ বীৰ পুৰুষ। শাৰীৰিক সৌন্দৰ্যৰে দীপ্তমান আহোম যুগৰ শ্ৰেষ্ঠ বীৰ মহাবীৰ লাচিত বৰফুকনক তেখেতৰ 400 বছৰীয়া জন্ম জয়ন্তীত গভীৰ শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। আশা কৰিছোঁ লাচিত বৰফুকনৰ বিষয়ে প্ৰস্তুত কৰা এই ভিডিঅ'টিয়ে আপোনালোকক উপকৃত কৰিছে। যদি আপোনালোক উপকৃত হৈছে তেনেহ'লে মন্তব্য কৰিবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ মন্তব্যই আমাক অন্য এটা ভিডিঅ' প্ৰস্তুত কৰাত সহায় কৰিব আৰু আমি উৎসাহিত হ'ম। ধন্যবাদ।